কম ৰাখিছোঁ তুম আকৌ সৰু এটা ৰীল বনাই দিছোঁ আপোনালোকে ঘপককৈ পাৰ হৈ যাওঁতে চাব পাৰিব কিয় লাইভ চাবলৈ কাৰণে বহুত সময় লাগে সেইকাৰণে সৰু সৰুকৈ এনেকৈ বনাই দিলে আপোনালোকে চাব পাৰিব এইযোৰ হৈছে কটন কেঁচা পাটৰ খুব ধুনীয়া কাপোৰ কালাৰ কম্বিনেশ্যন খুবেই ধুনীয়া ইয়াৰ দাম হ'ব 4200 টকা এইযোৰ হৈছে কটন টচৰ খুব ধুনীয়া 4200 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব 4200 টকা এইযোৰ হৈছে 4200 টকা ইয়াত এৰী সূতাৰে ফুল কৰা হৈছে খুবেই ধুনীয়া আৰু এই কাপোৰ পিন্ধিলে আপোনালোকে গম পাব যে কাপোৰ কিমান কমফৰ্ট পিন্ধিবলৈ 4200 টকা এইযোৰ হৈছে খুব মৰম লগা একদম ঘিচা সূতাৰে কৰা এনেকুৱা চবৰ ধুনীয়া কালাৰ 4200 টকাত ল'ব পাৰিব 4200 টকা এইযোৰ হৈছে 4200 টকাত ল'ব পাৰিব যদি কিবা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাক দিব আমি আকৌ আপোনালোকক ফটোকপি ভালকৈ দি দিম এইযোৰ হৈছে 4200 টকা খুবেই ধুনীয়া ঘিচা আৰু এৰী সূতাৰে ফুল কৰা এইযোৰ হৈছে 4200 টকা এইযোৰ হৈছে 4200 টকা খুবেই ধুনীয়া এইযোৰো 4200 টকাত ল'ব পাৰিব খুব ধুনীয়া এইযোৰা 4200 টকা এইযোৰ 4200 টকা এইযোৰ হৈছে 4200 টকা খুব ধুনীয়া কিন্তু যদি পচন্দ হৈছে আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাক যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 গোটেইখিনি 4200 টকাত ল'ব পাৰিব চামাৰ বেষ্ট এণ্ড কমফৰ্ট ৱেৰ